আলিজান পথত চাঞ্চল্যকর হত্যাকাণ্ড। কবিতা তালুকদার নামৰ মহিলাগৰাকীৰ ৰহস্যজনকভাৱে মৃত্যু হৈছে। স্বামী হিমান কলিতাৰ বিৰুদ্ধে হত্যাৰ অভিযোগ মহিলাগৰাকীৰ পৰিয়ালৰ। স্বামী হিমান কলিতাই প্ৰায়ে কাজিয়া কৰাৰ অভিযোগ। মহিলাগৰাকীৰ মৃতদেহত আঘাতৰ চিন স্পষ্ট হৈ আছে। হাতীগাঁও আৰক্ষীয়ে মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। আন এক হত্যাকাণ্ডৰ ঘটনা, দক্ষিণগাঁৱৰ বালিজান পথত চাঞ্চল্যকৰ এইটো হত্যাকাণ্ড। কবিতা তালুকদার নামৰ মহিলাগৰাকীৰ মৃত্যু হৈছে ৰহস্যজনকভাৱে। হিমান কলিতাৰ বিৰুদ্ধে হত্যাৰ অভিযোগ তুলিছে মহিলাগৰাকীৰ পৰিয়ালে। মেডিকেলৰ একো উচ্চাৰণে নকৰিলে, তেওঁলোকে খালি তাৰমানে হেৰি কৰি আছে যে মানে শাড়ী আন, বৰ কাপোৰ আন, কিবা সেইবিলাকতহে তেওঁলোকে মানে বেছি হেৰি জোৰ দি আছে। তেওঁলোকে সেইটো কৰা নাই যিটো কৰিব লাগিছিলে। সাধাৰণতে মানুহে কিবা এটা হলে, আমি ঘৰৰ মানুহ কিবা এটা হলে লৈ যাওঁ হস্পিটেললৈ। মাৰ্ডাৰ বুলি ঠিক নকওঁ, কিন্তু তেওঁলোকৰ কিবা এটা হৈ আছিলে যিটো তাৰমানে হয়তো হঠাৎ এনেকুৱা এটা মানুহ মই মৰিব এতিয়া যোৱা আমাৰ এয়া লাগিছে। কালি মোৰ মিছেছৰ ভনীয়েক মোৰ এয়া মোক ফোন কৰিছিল নৰান বজাৰ। মোক ফোন কৰি কিনে কৈছে বাইদেউ ঘৰত, মই বাইদেউ আছে ৰ'বা, এই বাইদেউৰ অসুখ হৈছে ৰ'ব, তাই ৰাতিপুৱা ফোন কৰিবা, এনেকৈ ফোনটো কৰি কিনে থৈ দিছে ভিনদেউ।